নমস্কার বন্ধু বান্ধব আজি আমি আলোচনা করি এসামিয়ার বুক দুহাজার তেইশ এই আসামিয়ার বুকখানে যো কম্পিটিভ এক্সামত বহু ধরনের সহায় করা দেখা যায় বিভিন্ন ধরনের কুয়েশন এই আসামিয়ার বুকখনের মাজত সোমাই আছে আমি এসামিয়ার বুকখনের এম এমসি কো কুয়েশন ওলাই আপনাদের আগত প্রভাইড করে আসো ইয়ার আগতেও আমি দুটা ভিডিওত যথেষ্টখিনি কুয়েশন আলোচনা করছো যদি চোৱা নাই চাইল ডেসক্রিপশনত লিঙ্ক দিয়ে আছে আৰু যদিহে আপুনি আজি আমাৰ চেনেললৈ প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিব বাবে তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ফিফটি টু শিৱসাগৰ পুখুৰীটো কোনে খন্দাইছিল অপশ্যন নাম্বাৰ এ শিৱসিংহ অপশ্যন বি অম্বিকা কুঁৱৰী অপশ্যন চি ৰুদ্ৰসিংহ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি অম্বিকা কুঁৱৰী শিৱসিংহৰ দ্বিতীয় পত্নী বৰৰজা অম্বিকা কুঁৱৰীয়ে শিৱসাগৰ পুখুৰীটো শিৱসিংহৰ নামত খন্দাইছিলে নেক্সট কুৱেশ্যন পিয়লি বৰুৱাক কেতিয়া ফাঁচি দিছিল অপচন নম্বৰ এ এইটিন ফিফটি এইট অপশ্যন বি এইটিন টুৱেণ্টি নাইন অপচন চি এইটিন থাৰ্টি ওৱান শুদ্ধতৰ অপচন নম্বৰ এ এইটিন ফিফটি এইট এইটিন ফিফটি এইট চনত পিয়লি বৰুৱাক ইংৰাজ চৰকাৰে বিদ্ৰোহৰ অভিযোগত ফাঁচি দিছিলে পিয়লি বৰুৱা আছিল অসম স্বাধীনতা আন্দোলনৰ এজন সক্ৰিয় যুঁজাৰু নেক্সট কুৱেশ্যন পৰাধীন ভাৰতৰ অসমৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল অপশ্যন নাম্বাৰ এ গোপীনাথ বৰদলৈ অপশ্যন বি ছাৰ চৈয়দ মহম্মদ চাদুল্লা অপশ্যন চি তৰুৰ্ নাম ফুপন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি ছাৰ চৈয়দ মহম্মদ চাদুল্লা নেক্সট কুৱেশ্যন অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল অপশ্যন নম্বৰ এ ঊনৈছশ ষোল্ল চনত অপশ্যন নম্বৰ বি ঊনৈছশ পোন্ধৰ চনত অপশ্যন নম্বৰ চি ঊনৈছশ সোতৰ চনত শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ ঊনৈছশ ষোল্ল চনৰ ঊনৈছশ ষোল্ল চনৰ পঁচিছ ডিচেম্বৰ তাৰিখে সাহিত্য অধী লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ সভাপতিত্বত অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনখন হৈছিলে নেক্সট কুৱেশ্যন অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনৰ সভাপতি কোন আছিলে অলপত কৈ আহিলোঁ লক্ষ্মীনাথ বেজবৰুৱাদেৱ আছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ সভাপতিত্বত অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনখন হৈছিলে অসম ছাত্ৰ সন্মিলনৰ ওপৰত আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সোধা দেখা যায় যে অসম ছাত্ৰ সন্মিলনৰ মুখ্য পত্ৰখনৰ নাম কি আছিলে মনত ৰখাটো বহুত দৰকাৰ যে অসম ছাত্ৰ সন্মিলনৰ মুখ্য পত্ৰখনৰ নাম আছিলে মিলন নেক্সট চন্দ্ৰগুপ্ত মৌৰ্য কেতিয়া মগধুৰ ৰজা হৈছিল অপশ্যন এ খ্ৰীষ্টপূৰ্বৰ তিনিশ একৈছ অপশ্যন বি খ্ৰীষ্টপূৰ্বৰ দুশ এষষ্ঠি অপশ্যন চি খ্ৰীষ্টপূৰ্বৰ দুশ বিছ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ খ্ৰীষ্ট তিনিশ একৈছ নেক্সট বৌদ্ধ ধৰ্মৰ প্ৰধান ভাগ দুটা হৈছে অপশ্যন নম্বৰ এ বৈজয়ান আৰু কেথলিক অপশ্যন বি চেতম্বৰ আৰু দিগম্বৰ অপশ্যন চি হিনিয়ান আৰু মহিয়ান শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি হিনিয়ান আৰু মহিয়ান হীনয়ান আৰু মহিয়ান বৌদ্ধ ধৰ্মৰ প্ৰধান দুটা ভাগ আৰু চেতম্বৰ আৰু দিগম্বৰ হৈছে জৈন ধৰ্মৰ প্ৰধান দুটা ভাগ মনত ৰাখিব নেক্সট গুপ্ত বংশৰ শাসনকালত মগধৰ ৰাজধানী কোনখন আছিল অপশ্যন এ ইন্দ্ৰপ্ৰস্থ অপশ্যন বি পাতলী পুত্ৰ অপশ্যন চি বিজয়নগৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি পাতলী পুত্ৰ নেক্সট কোনখন বেদ আটাইতকৈ পুৰণি অপশ্যন এ হামবেদ অপশ্যন বি জৰ্জু বেদ অপশ্যন চি ঋগবেদ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি ঋগবেদ চাৰিখন বেদৰ ভিতৰত আটাইতকৈ পুৰণি বেদ হৈছে ঋগবেদ নেক্সট গুপ্ত বংশৰ শাসনকালত ভাৰতলৈ অহা বিদেশী পৰ্যটকজন কোন আছিল অপশ্যন নম্বৰ এ হিউৱেন চাং অপশ্যন বি ফাহিয়ান অপশ্যন চি আল বেৰুণী শুদ্ধতৰ অপশ্যন নম্বৰ বি ফাহিয়ান ফিয়ান নামৰ এই পৰ্যটকজন গুপ্ত ৰাজবংশৰ শাসনকালত ভাৰতলৈ আহিছিলে আৰু হিউৱেন চাং কুমাৰ ভাস্কৰমনৰ দিনত অসমলৈ আহিছিলে এইটো মনত ৰাখিব এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নেক্সট তলৰ কোনটো ধুমকেটো ছিয়ত্তৰ বছৰ অৰ্থাৎ ছেভেণ্টি ছিক্স বছৰৰ মূৰে মূৰে দেখা দিয়ে অপশ্যন নাম্বাৰ এ হেলিৰ ধুমকেটো অপশ্যন বি তাতলৰ ধুমকেটো অপশ্যন চি বি এল আৰ ধুমকেটো সুধোত্তৰ অপচন নাম্বাৰ এ হেলিৰ ধুমকেটো হেলিৰ ধূমকেটোৱে ছেভেণ্টি ছিক্স বছৰৰ মূৰে মূৰেহে দেখা দিয়ে নেক্সট কুৱেশ্যন শংকৰদেৱে লিখা সকলো কিতাপৰ ভিতৰত নিম্নলিখিত কোনখন কিতাপ আটাইতকৈ সৰু হুইচ অব দ্য ফলয়িং বুক ইজ দ্য স্মলেষ্ট এমং অল বুক ৰিটৰ্ণ বাই শংকৰদেৱ অপশ্যন এ গুণমালা অপশ্যন বি কীৰ্তন অপশ্যন চি দশম শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ গুণমালা এই গুণমালা কিতাপখনক হাতী মাৰি ভুলুকাত ভৰোৱা বুলিও কোৱা হয় কিয়নো কোচ ৰজা নৰনাৰায়ণৰ আদেশত শ্ৰীমন্ত শংকৰদেৱে ভাগৱতৰ সেই বিশাল কিতাপখন মাত্ৰ ছয় পৃষ্ঠাতে বৰ্ণাইছিলে নেক্সট কুৱেশ্যন অসমত নিম্নলিখিত কোনটো শূধনাগাৰক অসম চুক্তি শুধানাগাৰ বুলি জনা যায় হুইচ ওৱান অৱ দ্য ফলয়িং ৰিফাইনেৰী ইন এছাম ইজ নৌন এছ এছাম একৰ্ড ৰিফাইনেৰী অপশ্যন এ নুনমাটি অপশ্যন বি বঙাইগাঁও অপশ্যন চি ডিপগৈ অপশ্যন ডি নুমলীগড় পুতোত্তৰ অপশ্যন নম্বৰ ডি নুমলীগড় নাইনটিন নাইনটি নাইন চনত অসম চুক্তিৰ সময়ত গঢ়ি উঠা এই নুমলীগড় ঘটনাকাৰটো অসম চুক্তি ঘোটনাগাৰ বুলি জনা যায় নেক্সট কুৱেশ্যন বৰ্মন ৰাজবংশৰ অন্তিম শাসক কোন আছিল হু ৱাজ দ্য লাষ্ট ৰুলাৰ অৱ বৰ্মন ডাইনেষ্টি অপশ্যন এ পুষ্য ব্ৰম্মণ অপশ্যন বি ভাস্কৰ বৰ্মন অপশ্যন চি ভুটি বৰ্মন আৰু অপশ্যন ডি হাৰজিৰা বৰ্মন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মন অন্তিমজন তথা বৰ্মন ৰাজবংশৰ শ্ৰেষ্ঠ ৰজা আছিলে আৰু পুষ্য ব্ৰমণ বৰ্মন বংশৰ প্ৰতিষ্ঠাতা আছিলে নেক্সট কুৱেশ্যন কামৰূপত পাল ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিল হু ফাউণ্ডেড দ্য পালা ডাইনেষ্টি ইন কামৰূপ অপশ্যন এ ব্ৰহ্মপাল অপশ্যন বি নিত্যপাল অপশ্যন চি ৰত্নপাল অপশ্যন ডি জয়পাল শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ ব্ৰহ্মপাল কামৰূপৰ পাল বংশৰ প্ৰতিষ্ঠাতা ব্ৰহ্মপালে কৰিছিলে কিন্তু এইটো ভাৰতৰ পাল বংশৰ কথা আহিলে সেইটো গোপাল হৈ যাব ভাৰতৰ পাল বংশ গোপালে প্ৰতিষ্ঠা কৰিছিলে আৰু কামৰূপৰ পাল বংশ ব্ৰহ্মপালে প্ৰতিষ্ঠা কৰিছিলে অপশ্যন নম্বৰ এ নেক্সট কুৱেশ্যন নিম্নলিখিত কোনটোত বিখ্যাত গায়ত্ৰী মন্ত্ৰ আছে হুইটছ অফ দ্য ফলয়িং কণ্টেণ্টছ দ্য ফেমাছ গায়ত্ৰী মন্ত্ৰ অপশ্যন এ ঋগবেদ অপশ্যন বি ছাম্বেদ অপশ্যন চি কথোপনি শব্দ অপশ্যন ডি আইতাৰে ব্ৰহ্মাণ্ড শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ ঋগবেদ ঋগবেদত বিখ্যাত গায়ত্ৰী মন্ত্ৰ আছে নেক্সট কুৱেশ্যন বৈদিক ধৰ্মৰ দুজন দেৱতা আছিল টু হাইষ্ট গডছ ইন দ্য ৱেদিক ৰিলিজন ৱেৰ অপশ্যন এ অগ্নি আৰু সাৱিত্ৰী অপশ্যন বিষ্ণু আৰু মিত্ৰ অপশ্যন চি ইন্দ্ৰ আৰু বৰুণ অপশ্যন ডি সূৰ্য আৰু পুখান শুদ্ধ উত্তৰ অপশ্যন নাম্বাৰ চি ইন্দ্ৰ আৰু বৰুণ নেক্সট কুৱেশ্যন নিম্নলিখিত পণ্ডিতসকলৰ মাজত এজন যিয়ে হৰপ্পা সভ্যতাৰ চিহ্ন আৱিষ্কাৰ কৰিছিলে অপশ্যন এ ছাৰ জন মাৰ্চেল অপশ্যন বি আৰ ডি বেনাৰ্জী অপশ্যন চি এন কামিংহাম অপশ্যন ডি দয়াৰাম চাহানী শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি দয়াৰাম চাহানী দয়াৰম চাহানীয়ে হৰপ্পা সভ্যতা আৱিষ্কাৰ কৰিছিলে আৰু মহান যাদৱেও সভ্যতা আৰ ডি বেনাৰ্জীয়ে মহান যাদৱেও আৰপ্পা ডি আৰ চাহনী এতিয়া সূত্ৰটোৰ অপচন নম্বৰ ডি দয়াৰাম চাহানী নেক্সট কুৱেশ্যন হৰপ্পা সভ্যতাৰ সময়ত সচৰাচৰ পোৱা জন্তুটো হৈছে দ্য মষ্ট কমন এনিমেল ফিগাৰ ফাউণ্ড এট দ্য হৰপ্পান চাইডছ ইজ অপশ্যন এ ইউনিহৰ্ণ হাড় অপশ্যন বি গৰু অপশ্যন চি সাৰ অপশ্যন ডি পা শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ এশেঙীয়া সাৰ নেক্সট কুৱেশ্যন অসমত খাৰুৱা তেলৰ সন্ধান কেতিয়া পোৱা গৈছিল অপশ্যন এ এইটিন ছিক্সটি চেভেন অপশ্যন বি এইটিন এইট্টি নাইন অপশ্যন চি এইটিন এইট্টি ছিক্স শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ এইট্টিন ছিক্সটি চেভেন নেক্সট কুৱেশ্যন কটন কলেজ কেতিয়া স্থাপন হৈছিল অপশ্যন এ ঊনৈছশ চন অপশ্যন বি ঊনৈছশ এক চন অপশ্যন চি ঊনৈছশ দুই চন অপশ্যন ডি ঊনৈছশ তিনি চন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি ঊনৈছশ এক চন ঊনৈছশ এক চনত কটন কলেজ স্থাপন কৰা হৈছিলে নেক্সট কুৱেশ্যন অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল অপশ্যন এ মণিৰাম দেৱান অপশ্যন বি পিঅলি বৰুৱা অপশ্যন চি কনকলতা আৰু অপশ্যন ডি পিঅলি ফুকন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি পিঅলি ফুকন পিঅলি ফুকন আছিলে অসম স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ নেক্সট কুৱেশ্যন অসমৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম মহিলা শ্বহীদ কোন আছিল অপশ্যন এ মালতী মেম অপশ্যন বি কনকলতা অপশ্যন চি মুলা গাভৰু অপশ্যন ডি জয়মতী শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ মালতী মেম মালতী মেম আছিলে মহিলাৰ ফালৰ পৰা অসম স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ নেক্সট কুৱেশ্যন কুশল কৰক কেতিয়া ফাঁচি দিয়া হৈছিল অপশ্যন এ নাইণ্টিন ফৰ্টি থ্ৰী অপশ্যন বি নাইণ্টিন ফ'ৰ্টি টু অপশ্যন চি নাইণ্টিন ফৰ্টি ফাইভ আৰু অপশ্যন নাম্বাৰ ডি নাইণ্টিন ফ'ৰ্টি শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ নাইণ্টিন ফ'ৰ্টি থ্ৰী কুশল কোঁৱৰক সৰু পথৰ ৰেল দুৰ্ঘটনাটোৰ দলপতি বুলি স্বীকৃতি দি ঊনৈছশ তিয়াল্লিছ চনৰ পোন্ধৰ জুন তাৰিখে যোৰহাট কেন্দ্ৰীয় কাৰাগাৰত কুশল কোঁৱৰদেৱক ফাঁচি দিয়া হৈছিলে নেক্সট কুৱেশ্যন অসমত কোনে প্ৰথমে চিপাহী বিদ্ৰোহ আৰম্ভ কৰিছিল অপশ্যন নম্বৰ এ পিয়লি বৰুৱা অপশ্যন বি মণিৰাম দেৱান অপশ্যন চি কন্দৰপেশ্বৰ সিংহ আৰু অপশ্যন ডি ওপৰৰ টাউন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি মণিৰাম দেৱান মণিৰাম দেৱানে অসমত চিপাহী বিদ্ৰোহ আৰম্ভ কৰিছিলে নেক্সট কুৱেশ্যন মহাত্মা গান্ধী অসমত কেতিয়া আহিছিলে অপশ্যন এ ঊনৈছশ বিছ চন অপশ্যন বি ঊনৈছশ পঁচিছ চন অপশ্যন চি ঊনৈছশ একৈছ চন আৰু অপশ্যন ডি ঊনৈছশ চৌব্বিছ চন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি ঊনৈছশ একৈছ চন ঊনৈছশ একৈছ চনত মহাত্মা গান্ধী প্ৰথমবাৰৰ বাবে ভাৰতলৈ আহিছিলে অহৰযোগ আন্দোলনৰ সময়ত মহাত্মা গান্ধী মুঠ অসমলৈ চাৰিবাৰ আহিছে ঊনৈছশ একৈছ চন ঊনৈছশ ছাব্বিছ চন ঊনৈছশ চৌত্ৰিছ চন আৰু ঊনৈছশ ছয়চল্লিছ চন ঊনৈছশ একৈছ চনৰ অহৰযোগ আন্দোলনৰ সময়ত আহিছিলে আৰু ঊনৈছশ ছাব্বিছ চনৰ পাণ্ডুৰ অনুষ্ঠিত হোৱা কংগ্ৰেছ অধিৱেশনত আহিছিলে বাকী দুবাৰ থাৰ্টি ফ'ৰ ফৰ্টি ছিক্স মনত ৰাখিব ইম্পৰ্টেণ্ট হয় টুৱেণ্টি ওৱান টুৱেণ্টি ছিক্স থাৰ্টি ফ'ৰ ফৰ্টি ছিক্স নেক্সট কুৱেশ্যন শ্বিলঙত অসমৰ ৰাজধানী কেতিয়া স্থাপন কৰা হৈছিল অপশ্যন এ এইটিন ছিক্সটি থ্ৰী অপচন বি এইটিন চেভেণ্টি ফ'ৰ অপশ্যন চি এইটিন ছিক্সটি ফ'ৰ আৰু অপশ্যন নম্বৰ ডি এইটিন ছিক্সটি ফাইভ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি এইটিন ছিক্সটি ফ'ৰ এইটিন ছিক্সটি ফ'ৰ চনৰ পৰা ঊনৈছশ তেসত্তৰ চনলৈ শ্বিলঙত অসমৰ ৰাজধানী আছিলে শ্বিলঙৰ শ্বিলং বৰ্তমান মেঘালয়ৰ ৰাজধানী শ্বিলঙক পূৱৰ স্কটলেণ্ড বুলিও কোৱা হয় নেক্সট কুৱেশ্যন ভাৰতে পৃথিৱীৰ মুঠ কিমান শতাংশ আগুৰি আছে অপশ্যন এ ওৱান পইণ্ট জিৰ' এইট অপশ্যন বি টু পইণ্ট ফ'ৰ টু অপশ্যন চি টু পইণ্ট এইট ওৱান অপশ্যন ডি থ্ৰী পইণ্ট টু জিৰ' শুদ্ধত্তৰ অপশ্যন নম্বৰ বি টু পইণ্ট ফ'ৰ টু কোনোবা এখন কিতাপত টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট বুলিও আপুনি পাব গতিকে টু পইণ্ট ফ'ৰ জিৰ' তাৰ ওচৰে পাঁজৰে যিটো অপশ্যন পায় সেইটোতে টিক কৰিব নেক্সট কুৱেশ্যন কেতিয়া আহোম শাসন আৰম্ভ হৈছিল অপশ্যন এ বাৰশ একৈছ খ্ৰীষ্টাব্দ অপশ্যন বি বাৰশ আঠাইছ চন অপশ্যন চি বাৰশ পঁচিছ চন অপশ্যন ডি বাৰশ ছাব্বিছ চন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি বাৰশ আঠাইছ চন বাৰশ আঠাইছ চনত চীনৰ য়ুনান চহৰৰ পৰা নশজনীয়া এটা গ্ৰুপ আহি অসমত প্ৰৱেশ কৰিছিলে আৰু স্বৰ্গদেউ চুকাফাই আহোম ৰাজ্য অসমত প্ৰতিষ্ঠা কৰিছিলে নেক্সট কুৱেশ্যন ৰংঘৰ কোনে নিৰ্মাণ কৰিছিল অপশ্যন এ ৰুদ্ৰসিংহ অপশ্যন বি গদাধৰ সিংহ অপশ্যন চি প্ৰতাপ সিংহ আৰু অপশ্যন ডি প্ৰমত্ত সিংহ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি প্ৰমত্ত সিংহ প্ৰমত্ত সিংহই ৰংঘৰ নিৰ্মাণ কৰিছিলে নেক্সট কুৱেশ্যন সাগৰীয় পথেৰে ভাৰতত উপস্থিত হোৱা প্ৰথম মানুহজন কোন আছিল অপশ্যন এ কলম্বাছ অপশ্যন বি ভাস্কোদা গামা অপশ্যন চি মাৰ্কোপল অপশ্যন ডি ওপৰত মানুহ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি ভাস্কোদা গামা থৰ্টিন নাইনটি এইট চনত ভাস্কোদা গামাই সাগৰীয় পথেৰে ভাৰতত উপস্থিত হৈছিল নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া চলচ্চিত্ৰই কেতিয়া মুক্তি লাভ কৰিছিল অপশ্যন এ ঊনৈছশ পঁচিছ চন অপশ্যন বি ঊনৈছশ ত্ৰিছ চন অপশ্যন চি ঊনৈছশ পঁয়ত্ৰিছ চন আৰু অপশ্যন নম্বৰ ডি ঊনৈছশ পঞ্চল্লিছ চন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি ঊনৈছশ পঁয়ত্ৰিছ চন ঊনৈছশ পঁয়ত্ৰিছ চনত ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ জয়মতী নাটকখনে প্ৰথম অসমীয়া চলচ্চিত্ৰৰূপে স্বীকৃতি লাভ কৰে নেক্সট কুৱেশ্যন প্ৰথমখন অসমৰ দৈনিক বাতৰি কাকতৰ নাম কি অপশ্যন এ প্ৰতিদিন অপশ্যন বি বেংগল গেজেট অপশ্যন চি অৰুণোদয় আৰু অপশ্যন নাম্বাৰ ডি দৈনিক বাতৰি শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি দৈনিক বাতৰি প্ৰথম অসমৰ দৈনিক বাতৰিখনৰ নাম দৈনিক বাতৰি আৰু ইণ্ডিয়ান কলিকতাৰ পৰা ওলোৱা ইংলিছ বাতৰি কাকতখনৰ নাম হৈছে বেংগল গেজেট নেক্সট কুৱেশ্যন ইয়ানডাবু সন্ধি স্বাক্ষৰিত হোৱা শ্ৰনটো আছিল অপশ্যন এ ওঠৰশ দুই অপশ্যন বি ওঠৰশ ছাব্বিছ অপশ্যন চি ওঠৰশ ত্ৰিছ আৰু অপশ্যন নম্বৰ ডি ওঠৰশ বত্ৰিছ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি ওঠৰশ ছাব্বিছ ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰীত ইয়ানদাবুণ্ডি স্বাক্ষৰিত হৈছিল ব্ৰিটিছ আৰু ব্ৰহ্মদাসৰ মাজত নেক্সট কুৱেশ্যন থোদৰ আলি পথটো কাৰ শাসনকালত নিৰ্মাণ কৰা হৈছিল অপশ্যন এ ৰুদ্ৰসিংহ অপশ্যন বি গডাধৰ সিংহ অপশ্যন চি প্ৰমত্ত সিংহ আৰু অপশ্যন নম্বৰ ডি শিৱসিংহ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি গডাধৰ সিংহ গৰাধৰ সিংহৰ দিনত থোধৰ আলি পথটো নিৰ্মাণ কৰা হৈছিলে নেক্সট কুৱেশ্যন ইণ্ডিয়া এগেইনষ্ট ইনচেল্ফ গ্ৰন্থখনৰ লিখক কোন অপশ্যন এ হীৰেণ গোহাঁই অপশ্যন বি ডক্টৰ মামণি ৰচুম গোস্বামী অপশ্যন চি হোমেন বৰগোহাঁই আৰু অপশ্যন নম্বৰ ডি ডক্টৰ সঞ্জীৱ বৰুৱা শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি ডৰ সঞ্জীৱ বৰুৱা নেক্সট কুৱেশ্যন অন্তৰীপৰ ৰচক কোন অপশ্যন এ ভবেন্দ্ৰনাথ শইকীয়া অপশ্যন বি হেমচন্দ্ৰ বৰুৱা অপশ্যন চি কল্পনা দুৱৰা আৰু অপশ্যন নম্বৰ ডি সত্যনাথ বৰা শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ ভবেন্দ্ৰনাথ শইকীয়া ভবেন্দ্ৰনাথ শইকীয়াদেৱে অন্তৰীপ নামৰ গ্ৰন্থখন লিখি উলিয়াইছিলে নেক্সট কুৱেশ্যন অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল অপশ্যন এ ঊনৈছশ পঁয়সত্তৰ চন অপশ্যন বি ঊনৈছশ পঁচাশী চন অপশ্যন চি ঊনৈছশ তিৰাশী চন আৰু অপশ্যন নম্বৰ ডি ঊনৈছশ ঊনাশী চন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি ঊনৈছশ পঁচাশী চন ঊনৈছশ পঁচাশী চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল নেক্সট কুৱেশ্যন অসমৰ প্ৰখ্যাত মন্দিৰ উমানন্দ কেতিয়া নিৰ্মাণ কৰা হৈছিল অপশ্যন এ ষোল্লশ চৌৰান্নব্বৈ চন অপশ্যন বি সোতৰশ এসত্তৰ চন অপশ্যন চি ষোল্লশ পঁয়ষষ্ঠি চন আৰু অপশ্যন ডি সোতৰশ চৌষষ্ঠি চন শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ ষোল্লশ চৌৰান্নব্বৈ চন ষোল্লশ চৌৰান্নব্বৈ চনত গদাধৰ সিংহৰ আদেশত এই মন্দিৰটি নিৰ্মাণ কৰা হৈছিলে এই মন্দিৰটি ভস্মাচল পাহাৰত অৱস্থিত ইয়াক ময়ুৰদ্বীপ বা পিকক আইলেণ্ড বুলিও জনা যায় নেক্সট কুৱেশ্যন অসমৰ অগ্নিকবিজনৰ নাম কি অপশ্যন এ প্ৰসন্নলাল চৌধুৰী অপশ্যন বি কমলাকান্ত ভট্টাচাৰ্য অপশ্যন চি হেমবৰুৱা আৰু অপশ্যন নম্বৰ ডি কৃষ্ণকান্ত সন্দিকৈ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি কমলাকান্ত ভট্টাচাৰ্য কমলাকান্ত ভট্টাচাৰ্যক অসমৰ অগ্নিকবি ৰূপে জনা যায় আৰু প্ৰসন্নলাল চৌধুৰীক বিদ্ৰোহী কবিৰূপে জনা যায় আৰু কৃষ্ণকান্ত সন্দেকৈ ফাৰ্ষ্ট বেৰিষ্টাৰ অফ ইণ্ডিয়া যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আগলৈ এনেধৰণৰ ভিডিঅ' পাই থকাৰ বাবে ধন্যবাদ